চাউলুং চুকাফাই মুংৰি মুংৰাম হৈ আহিছিলে, অৰ্থাৎ মুংৰাও হৈ আহিছিলে। এয়া কোনো ৰাজপ্ৰসাদ বা ৰাজভৱন নহয়, এই পুৰণিক যুগৰ নহয়, এয়া নতুন যুগ নাছে। এতিয়া বনোৱা খুব বেছি 2-4 বছৰ হৈছে। নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই উপস্থিত আছোঁ অতিশেষ হাবুঙত। এই হাবুং কি কাৰণে বিখ্যাত, কি ক'ত কেনেধৰণে আছে আৰু কি কি আছে ইয়াত সকলো দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰে চাই যাব বুলি আশা কৰিলোঁ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। খুব সুন্দৰকৈ এখন গীতেৰে আদৰণি জনাইছে হাবুঙলৈ। আৰু আপোনালোকক দেখিবলৈ যদি যাওঁ, এই হৈছে হাবুং। এয়া কোনো ৰাজপ্ৰসাদ বা ৰাজভৱন নহয়, এই হৈছে এটা মন্দিৰ, অৰ্থাৎ উপাসনা বা প্ৰাৰ্থনা গৃহ। আহক ইয়াৰ ভিতৰত কি কিনো আছে, কেনেধৰণে নিৰ্মাণ কৰিছে তাকে চাই লওঁ। আপোনালোকে সময়ে দেখিব যে দুফালে দুটা দেগন আৰু দুফালে দুটা কুকুৰাই এনেধৰণে আদৰণি জনাইছে। আমি সেইধৰণে সোমাই যাম। কোন সুন্দৰকৈ বনাইছে। লগতে আপোনালোকক এটা কথা কওঁ যে এই যি দেগন বনাইছে, কুকুৰা বনাইছে, এনেধৰণে খুব সুন্দৰকৈ বনাইছে। এয়া কোনো পুৰণিক যুগৰ নহয়, এয়া নতুন যুগ বনাইছে। এতিয়া বনোৱা খুব বেছি 2-4 বছৰ হৈছে। খুব সুন্দৰকৈ নিৰ্মাণ কৰিছে। মন্দিৰৰ কাষতে আছে এটা বন্তি প্ৰজ্বলন কক্ষ। ইয়াতেই ভক্তসকল আহি ধূপ ধূনা বন্তি প্ৰজ্বলন কৰে যাতে মন্দিৰৰ ভিতৰলৈ সোমাব নোৱাৰে, মন্দিৰ ভিতৰত সোমালে অপৰিষ্কাৰ হৈ যাব পাৰে। গতিকে ইয়াতে বন্তি প্ৰজ্বলন কৰাৰ ব্যৱস্থা কৰিছে। আহক এবাৰ পূজামুখী হ'লোঁ হাবুঙৰ ইতিবৃত্তৰ বিষয়ে। চাউলুং চুকাফাই মুংৰি মুংৰাম হৈ আহিছিলে, অৰ্থাৎ মুংৰাও হৈ আহিছিলে। সেই মুংৰি মুংৰামতে চাউলুং চুকাফাৰ লগত খুনলুং খুল্লাইও আহিছিলে, অৰ্থাৎ খুল্লাই 7 নম্বৰ লৈ এখন চাউলুং চুকাফা তিনি উভয় বোলে আহিছিলে। আহি পেলাই তাতে মুংৰি মুংৰামতে খুনলুং খুল্লাই ক'লে যে আমি ভৈয়াম নাযাওঁ, তুমি ভৈয়াম যাবই লাগিব। আৰু ভৈয়ামত কিছুমান জাতি আছে যেনে বৰাহী মৰাণ মটক সিংহ কা দফলা তিৱা, সেই জাতিবিলাক তুমি যুদ্ধ নকৰিবা, মৰমেৰে আগবাঢ়ি তুমি বৰ কৰিব লাগিব, অৰ্থাৎ মুন সংখ্যাম কৰিব লাগিব, সেইবুলি কৈ চুকাফাক পঠিয়াই দিলে। কিন্তু চুকাফাৰ লগত 9000 সৈন্য সমন্ত আৰু 3জন পুৰোহিত দিলে যে মছাম মছাই মোক লং, এই 3 পুৰোহিতে চুকাফাক মঙল পাতি চাই সহায় কৰিব। তাৰ কাৰণে 3 পুৰোহিত দিলে আৰু সেই 3 পুৰোহিত 9000 সৈন্য সমন্ত সৈতে চুকাফাই আহিলে। আহি পেলাই এটা ওখ পৰ্বত পালে, যিটো নাম দৈগাং পৰ্বত। তাতে উঠি চুকাফাই তললৈ চাইছিলে যে কোনফালে গ'লে ভৈয়াম পাম, কোনোফালে পথ নাছিল। তেতিয়া চুকাফাই উপায় নাপায় পণ্ডিতসকলক সেই মানে কাইটো, যিটো কাই লগত আনিছে কুকুৰা, সেইটোকে পণ্ডিতসকলক চেলি দিলে যে আপোনালোকে এই কুকুৰাটো পাচি গৈ, অৰ্থাৎ বলি দি, কাইটো পাচি গৈ বলি দি মঙল চাই মোক পথ দিলে সাহায্য কৰে। আৰু তেতিয়াই পণ্ডিতসকলে পূজা পাতিলে, কাই পাচি কৰিলে, তেতিয়াই পথটো ওলাই পৰিলে, সেই পথেৰে চুকাফাই নামি গ'লে। কিন্তু পৰ্বতৰ নাম সলনি হ'ল, কেলে হ'ল, খাই মানে কুকুৰা পাত মানে বলি দিয়া, সেইকাৰণে পাতকাই পৰ্বত হ'ল, নহ'লে কিন্তু পাতকাই নাছিল। চুকাফাই বগাই অহাৰ কাৰণে পাতকাই পৰ্বত নাম পৰে। আৰু চুকাফাই আহি টিপামতে প্ৰায় 6-7 বছৰ কাল কটালে, কিন্তু টিপামৰ পানী দিবে আইৰণযুক্ত মাটি দিবে অফুৰা অফুৰা, সেইকাৰণে চুকাফাই আকৌ ব্ৰহ্মপুত্ৰ এদিন উজাই আহিলে, উত্তৰ সত্ৰলৈ আহিলে, উত্তৰ পাৰলৈ আহিলে। আহি ক'ত ভাল জেগা, ক'ত ওখ মাটি, ক'ত সমতল জেগা, ক'ত আইৰণযুক্ত পানী পায় তাকে বিচাৰি বিচাৰি আহিলে। সেয়ে আহি সেইডোখৰ জেগা পালে। ইয়াতে আহি দেখিলে যে ধুনীয়া এডোখৰ পোহৰ আৰু ওখ ঠাই, যিডোখৰ 285 বিঘা মাটি, চাৰি বান্ধি চুকাফাই গড় মাৰিলোগৈ। গড় মাৰিলৈ তেওঁ লগত অহা 9000 সৈন্য সমতে গা ধুবলৈ পানী দিছিলে, কাৰণে সেইটো গা ধোৱা বুকি খান্দি ল'লে, তাতেই তেওঁলোকে গা ধুইছিল। আৰু যি 3জন পুৰোহিত আহিছিলে মছাম মছাই মোক লং, তাৰে এজনৰ ইয়াতে মৃত্যু হ'ল। মৃত্যু হোৱাত আহোম এটা নিয়ম আছে, মানুহজন মৰিলে শৰ ধুই পখালি বাগিচাত ধুৱাই মৈদাম দিয়ে, সেইকাৰণে সেইটো উত্তৰ দিশত শৰতে ধুই পাৰতে মৈদাম দিছে। আৰু চুকাফাৰ লগত আৰু এটা বস্তু আইন দিছিলে, সেইটো আছে কি চুমদেৱ বিদ্যা, অৰ্থাৎ ভৈয়াম জংঘল জেগা, তুমি য'তেই চিতা মিলাবা তাতে এই তেওঁ পূজা কৰিব বুলি চুমদেৱ বিদ্য দিছিলে লেগনং জংঘল। আৰু এই চুমদেৱ বিদ্য পূজা কৰিবৰ কাৰণে এই ভেটিটো চুকাফাই, সেইটো এতিয়া তোলা ভেটিটো হয় 1240 খ্ৰীষ্টাব্দত চাউলুং চুকাফাই তুলি দিছিলে। এতিয়া যেনিবা হাবুং কৈছিলোঁ আমি যে ওপৰতে মন্দিৰটো বনাই দিছে, তাই চুকাই দিছিলে, কিন্তু ভেটিটো চুকাফাই তুলিছে। আৰু ইয়াতে চুমদেৱ বিদ্য বহুৱে পূজা হৈছিলে। এনেকুৱা
কৈ চাৰি বছৰ কাল পূজা কৰি থাকোঁতে ব্ৰহ্মপুত্ৰ বানপানী আহিলে, চাৰিফালে পানী উঠিলে, চুকাফাই ভাবিলে দ জেগা ইয়াতো ৰাজধানী হ'ব, সেইবুলি ভাবি এই জেগা এৰি শিৱসাগৰলৈ গৈছিল, গৈ চৰাইদেউৰ ৰাজধানী পাতিলে। এই জেগাত অটব্য অৰণ্য হৈল, এই অটব্য অৰণ্য জংঘলময় জেগাখন 1990 চনত এজন মানুহে পুনৰ উঠা কৰিলে, সেইজনে হ'ল মানচাও নগেন হাজৰিকা, তেখেতৰ ঘৰ গুৱাহাটী বিলাসব, আৰু তেখেতে আহি পেলাই এইখন চাউলুং চুকাফাই দ্বিতীয় ৰাজধানী বুলি তেওঁ উদ্ভাৱন কৰিলে। আৰু সেই উদ্ভাৱন কৰাৰ পাছত আমি স্থানীয় মানুহে সেইবাবে মন্দিৰটো বনাই ল'লোঁ, বনাই লৈ ইয়াতে মাংগলিক কৰ্ম আৰম্ভ হ'ল। সেই মাংগলিক কৰ্ম কৰি থাকোঁতে মই এখন ফেঞ্চাইজ স্কুল চলাই আছিলোঁ, যিখন এম ই স্কুল, মোৰ ভাষাটো হাইস্কুল জীৱনত শিকিছিলোঁ, কিন্তু ক'বলৈ জেগা নাই, জেনেৰেল স্কুল পঢ়াই আছিলোঁ। কিন্তু তেতিয়াই হাবুং কৈছিল সমিতিয়ে মোক মাতি আনিলে যে আপুনি ভাষা জানে, ৰাইজৰ সেৱা বাধ্য ফেঞ্চাইজ, ময়ো আহিলোঁ, আহি আজি 33টা বছৰ গ'ল ইয়াতে পুৰোহিত জীৱন অতিবাহিত কৰিলোঁ। কিন্তু তেতিয়া দিনত পূজা খুব কম হয়, দিনটোত 1-2টা পূজা হয়, বেছি পূজা নহয়, 10-20 টকা যি পাওঁ তাকে লৈ ঘৰলৈ যাওঁ, এনেকুৱা অৱস্থা আছিল। কিন্তু 2016 চনত যেতিয়া সৰ্বানন্দ সোণোৱালে এটা মেডাম মেভিত তেওঁ মুখ্যমন্ত্ৰী হৈ ইয়ালৈ আহিলে, তেতিয়া লগত পৰিমল শুক্লবৈদ্য নৱদলে প্ৰধান বৰুৱা চাৰি ব্যক্তি আহিলে, সেইফালে হেলিকপ্টাৰ প্লেন ফিল্ড আছে তাতে পৰিলে আৰু নামি আহি ইয়াতে আশীৰ্বাদ ল'লে, আশীৰ্বাদ লৈ ষ্টেজত ভাষণ দিলে, ভাষণ দি 2 কোটি টকা দিব দিলে, কৈ তেওঁ হেলিকপ্টাৰ। কিন্তু সৰ্বানন্দ কৃষ্ণগুৰু ধৰ্ম তেওঁ ইয়াত কেতিয়াবা পানীও খোৱা নাই আৰু তেওঁ মনত কিবা এটা অহংকাৰ কৰে, সেইকাৰণে সেই হেলিকপ্টাৰ ওৱা মাৰিলে। কিন্তু বহুতলৈ গ'ল, আমাৰ দেৱে সেই হেলিকপ্টাৰ ধৰি ৰাখিছে আৰু সেই হেলিকপ্টাৰ তললৈ নামি আহে, মাটিতে নপৰে, আকৌ যায়, আকৌ আহে, আকৌ যায়, আকৌ আহে, 7 বাৰ 45 মিনিট আপ এণ্ড ডাউন হ'ল। তেতিয়া জিলাৰ ডিচি দৌৰি দৌৰি আহিব এটা খবৰ, আৰু মই এইটোৱে নাম ব্লক, এইটোৱে হ'ল আমাৰ নাম ব্লক, এইটোকে লৈ ফিল্ডলৈ দৌৰিলোঁ, দৌৰি গৈ তাত দেও ধ্যান কৰিলোঁ, চুলুক গালোঁ, চুলুক মানে কি, মেডাম মেভি হ'লে আমি 9 জন দেৱতাৰ চুলুক হ'ল, গোটেই 9 জনক চুলুক আছে, চুলুক গাই লাহে লাহে যেতিয়া খেতি দিবা এই ছাত্ৰলৈ চাটককৈ মাৰি দিলোঁ, ফাটমুখী হেলিকপ্টাৰ দিছিল। আৰু সেই সভানন্দই সন্ধ্যাভাৱে আকৌ ফোন কৰি মোক জনাইছে যে মই ভালে কুশলে পালোহি, মই ষ্টেজত 2 কোটি দিম বুলি নহয়, মই 3 কোটি দিম বুলি, গতিকে সেই 3 কোটি টকা পাই এই মোৰ ঘৰলৈ। আৰু সেই কাহিনীটোকে নিউজ লাইভে ৱৰ্ল্ডৰ টিভিবিলাকত দিনৰ দিনটো কাহিনীটো দেখুৱাই আছিলে, তেতিয়াই ৱৰ্ল্ডৰ ৰাইজে দেখা পালে হাবুং কি বস্তু, তেতিয়া বাহিৰে ইয়াতে ভক্তৰ বৃদ্ধি হ'ল, নহ'লে ভক্তৰ নাছিল, চমুকৈ হাবুঙৰ ইতিহাস মানে মচাও প্ৰশান্ত ভৱন হাবুং। এয়া হৈছে বন্তি প্ৰজ্বলন কক্ষ, এনেধৰণে এটা বন্তি প্ৰজ্বলন কক্ষ নিৰ্মাণ কৰি দিছে যাতে ভক্তসকল আহি ইয়াত বন্তি প্ৰজ্বলন কৰিব পাৰে, যাতে ভিতৰত বন্তি জ্বলালে লেতেৰা হৈ নাযায়, সেইবাবে ইয়াতে বন্তি প্ৰজ্বলন কৰাৰ ব্যৱস্থা কৰি দিছে। আৰু বন্তি প্ৰজ্বলন কক্ষৰ আগফালে এনেধৰণে ড্ৰেগন আৰু কুকুৰাৰ মূৰ্তি স্থাপন কৰিছে, খুব সুন্দৰকৈ নিৰ্মাণ কৰিছে বিশদভাৱে, আপোনালোকক প্ৰতিটো পাত দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াৰ হৈছে আপোনাৰ দীঘল কটাৰে নিৰ্মাণ কৰিছে এনেধৰণে, আৰু ইফালে আছে আৰু নামঘৰ, নামঘৰ বহুত এনেধৰণে দীঘলৰ প্ৰতিমূৰ্তি স্থাপন কৰিছে। আগৰ পৰা শুনি আছিলোঁ কিন্তু আহিবলৈ সময় হোৱা আছিল বা সুবিধা হোৱা নাছিল, গতিকে আজি সময় আৰু সুবিধা মিলাৰ বাবে আহিলোঁ, চালোহি, বহুত ভাল লাগিল। আপোনালোকেও আহিব চাব, কি সুন্দৰ পৰিৱেশ, সুন্দৰ কলা কৌশল। প্ৰকৃততে হাবুং কাক কোৱা হয়, হাবুং হৈছে সোৱণশিৰি আৰু ব্ৰহ্মপুত্ৰৰ মাজত যিখিনি ঠাই, এই ঠাইখিনিকে হাবুং বুলি কোৱা হয়। ইয়াত আহি খানা খাব পৰাকৈ সুন্দৰকৈ তেনেধৰণে কেইবাটাও ঘৰ বনাই দিছে। আমি ভাত বনাই আছোঁ খাবলৈ, ইয়াত
কিবা দেখা কি পালা এইটো কি এইটো ললিপপ ললিপপ নে এই বৰণীকৰণৰ বাবে মন্দিৰ কৰ্তৃপক্ষই সুন্দৰ ব্যৱস্থা হাতত লৈছে। চাওক এনেধৰণে শাৰী শাৰীকৈ গছৰ ব্যৱস্থা কৰি দিছে। ভিডিঅ'টি সকলোকে চোৱাৰ বাবে আপোনালোক বুলি কোনোবা ধন্যবাদ জনাইছোঁ। আজিৰ ভিডিঅ'টো কেনে পালে জনাবলৈ নাপাহৰিব। লগতে আমাৰ চেনেলৰ জৰিয়তে নতুন নতুন আৰু এনেকুৱা ধৰণৰ যদি ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে আমি দিয়া ভিডিঅ'বিলাক আপুনি সকলোতকৈ আগতে পায়। ধন্যবাদ।